আসসালামু আলাইকুম, মই নিশু আৰু মোৰ চেনেলটোৰ নাম নিশুৰাশ্ৰী। আপোনালোকক দেখুৱাই আছোঁ কনকা ৰিচৰ্ট, দ্য ভিলেজ ৰিচৰ্ট কনকা। এইটো আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে। চ' দেখুৱাই আছোঁ, ইয়াতো গেট হয় আৰু ইয়াতে বিভিন্ন ধৰণৰ লাগতিয়াল বস্তু আছে। মানে গাঁৱলীয়া পৰিৱেশত যেনেকুৱা আছে সেনেকুৱা পৰিৱেশটো ইয়াতে ফটো উঠাইছে। ইয়াতে চুইমিং পুল আছে, কিমান সুন্দৰ সুন্দৰ বাগিচা। চ' আৰু দেখুৱাম বিভিন্ন ধৰণৰ গড়, বিভিন্ন ধৰণৰ ঠাই সাপেক্ষে বস্তু বনাইছে তাত। আৰু গাহনি আছে, কিমান সুন্দৰ জুপুহি গড়। আৰু দেখুৱাম ইয়াতে ৰাতি শুয়ে বেড আছে, বিছনা আৰু বেড কাভাৰ। এইটো বাহিৰত ৰাতিৰ ভাগত এনেকুৱা কিমান সুন্দৰ সুন্দৰ ঠাই। আৰু আপোনালোকে আহিব আমাৰ কনকা ৰিচৰ্টত, চ' চাই থাকক কিমান সুন্দৰ সুন্দৰ। আৰু ইয়াতে ফিল্ড ষ্টেডিয়াম, ইয়াতে খেলে, খেল ধেমালি কৰে। আৰু দেখুৱাম ইনডোৰ ষ্টেডিয়াম, দেখুৱাম আৰু দেখুৱাম বস্তু। কলগছ আছে ইয়াতে, নাৰিকল গছ আছে, মোমা তামোল আছে, আৰু কিমান কিমান গছ আছে, বহুত ভাল লাগে চাই। চ' আপোনালোকে আহিব এদিন আমাৰ কনকা ৰিচৰ্টত, শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে এইটো ৰিচৰ্ট। ভাল লাগে দেখুৱাম। বাই অল কনকা ৰিচৰ্ট, বাই।